নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো নবৈ টিচৰ অন্যৰা ভিডিঅলে আজি মই কোট আছো মই আজি কোনো বেলেগ জেগাত নাই মই ঘৰতে আছো আৰু আজি আমাৰ ঘৰত মানে আয়োজন হৈ আছে কিবা এটা এইবোৰ দেখিছে নহয় আৰু এইটো মই এতিয়া আনবক্সিং কৰিম কি আছে জানে আনবক্সিং কৰা আগে আগে কৈ দিওঁ ভিডিঅটো পুৰা ধামাকা হ'ব গৈ আছে আৰু আপোনালোকে ভিডিঅটো ভালকে চাওক দেই এতিয়া আনবক্সিং কৰিম দেই কি হয় বা অ এইটো বাৰ্থডে হেপী বাৰ্থডে দেখিয়া মুনমি তো যেহেতু আপোনাৰ কেকটো দেখি গম পাইছে আজি যেহেতু বাৰ্থডে আছে তো কাৰ বাৰ্থডে মুনমি মুনমি ফুকনৰ বাৰ্থডে আৰু মোৰ ভণ্টি যিহেতু মোৰ ভণ্টি বাৰ্থডে আজি তাকে আজি পুৰা উখল মুখল পৰিৱেশ আৰু বলক এতিয়া ডেকৰেশ্যন কি কৰিছে তাকে দেখাই দিওঁ অলপমান বাৰ্থডে পাতিব লৈছিলোঁ ঠিকেই আছিলে বহুত দিনৰ পৰা যিহেতু ৰ'দ দি আছিলে মানুহবোৰে ৰ'দৰ পৰা আমনি পাইছিলে এতিয়া কি হ'ল আপোনাৰ ৰ'দৰ পৰা আমনি পোৱাৰ পিছত বাৰ্থডে পতাৰ দিনাখন দি দিলে বৰষুণীয়া চক না কেনেকুৱা বৰষুণ দি আছে তো বৰষুণৰ পৰা পাইছে মানুহ আমনি হ'লেও আলহী আহিছে এতিয়া প্ৰায় আলহী আহিছে আৰু বহিছে তাকে ইয়াত কেক কটা পৰ্বটো আৰম্ভ হ'ব তো কেকটো কটা হ'ব আপোনালোকে ভিডিঅ'টো চাই থাকক কেকটো কেনেকৈ কাটো আৰু কিদৰে আমি বাৰ্থডে চেলিব্ৰেশ্যন কৰিছোঁ বন্ধুসকল এয়া মোৰ ছোৱালী নেন্সি ফুকন আৰু যিটোহে উখল মাখল পৰিৱেশ হৈছে তাই ভাবিছে তাইৰে বাৰ্থডে হৈছে নেকি আজি বুলি সিহঁতি আৰু ভিডিঅ'টো বনাওঁতে হয় কিবা ভুল হ'ব পাৰে ক্ষমা কৰি দিব আৰু এতিয়ালৈকে কোনোবাই যদি ভিডিঅ'টো লাইক কৰা নাই লাইক কৰি দিয়ক ছাবস্ক্ৰাইব কৰি দিয়ক আৰু এয়া মোৰ পত্নী নাজী তৰা হাই কৈ দিয়া হাই তো বন্ধুসকল ঘৰৰ ওচৰ মাহী মহা খুৰী ইয়াৰপৰা চব পালেহি এতিয়া আমাৰ কেক কটা পৰ্বটো আৰম্ভ হৈ গৈছে আৰু এতিয়া কেক কাটিব ইয়াৰ কেকটো সজাই দিছে এয়া আমাৰ বেটিলে গিফ্ট নতুন কাপোৰ স্কাৰ্ট স্কাৰ্ট টপ এয়া পেহী আইতাকে দিলে লাজতে মুখখন ঘূৰাই দিয়া বৌ এজনী নপলাব ৰ'ব খোৱাৰ আয়োজন হৈছে ভাত দাইল ইয়াত আছে আপোনাৰ পনীৰ আৰু ইয়াত জলকীয়া ভাজি পচলা আৰু আছে দাইল আৰু আৰু নিৰামিষ ভাজিটো চব কি ধুনীয়া এয়া গৰম গৰম পায়ক বৰ টেষ্টি টেষ্টি পায়ক দিয়া আপোনাৰ দায়িত্ব ন এতিয়া বাৰ্থডে গালনে আনা গিফ্টটো দি দিওঁ বেটি তোমালোকে গিফ্ট এটা আনিছো নহয় কি আনিছো জানা নে কি আনিছো কোৱাচোন চাওঁ চাওঁ দেখা দিয়া আকৌ কেনে কেনেকুৱা কেনেকুৱা আনিছো চা পুতলা আছে আৰু এটা গিফ্ট আনিছো কি জানা নে এই আমাৰ বেটিক আনি দিয়া গিফ্টটো তো গাইছ কেনেকৈ লাগিছে ক'ব দেই এয়া চবকে দিলে মোকে নাই দিয়া দে মই কান্দিম এতিয়া কেনেকুৱা লাগিছে খাই বিৰাট টেষ্টি सहनी हमें सजा है हम है बाजारों के सबकी नजर यहाँ है এয়া পুৰা ডবাই আছে বৌ আৰু মেজি তৰা আজিলৈ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আৰু ভিডিঅ'টো চাই কেনে পালে জনাব ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব যদি মাজতে কিবা ভুল হৈছে ক্ষমা কৰি দিব
আশা কৰো ভিডিওটো চাই ভাল পালে আৰু ভিডিওটো চাই গৈছে যদি লাইক এটা মাৰি থৈ যাওক থেংক ইউ।